গাইজ গুড মৰ্ণিং কি খবৰ সকলোৰে আশা কৰিছোঁ আপোনালোক সকলো ভালে আছে আৰু এতিয়া বাজিছে 9:30 জাষ্ট মই চাহকাপ খাই উঠিছোঁহে আৰু ভাবিছোঁ চুলিত মই অইল লগাওঁ আৰু বহুতে মোক এটাই কুৱেশ্যন কৰি থাকে যে তোমাৰ চুলিখিনি ইমান দীঘল চুলিত কি লগোৱা আৰু মই ভাবিলোঁ আজি মই ভিডিঅ'ৰ থ্ৰুদি আপোনালোকক জনাওঁ যে মই চুলিত ৱাশ্ব কৰাৰ আগত কি কিনো লগাওঁ আৰু মোৰ প্ৰত্যেকটো উইকত মই চেঞ্জ কৰি থাকোঁ ঘৰতে মই এনেকৈ তৈয়াৰ কৰি লওঁ ঠিক আছে তেন্তে ভিডিঅ'টো চাই লওক শেষলৈকে আৰু মই মিক্স কৰিবৰ কাৰণে এনেধৰণে এটা বাটিত অলপমান এলোভেৰা লৈ লৈছোঁ নিজৰ আন্দাজ মতে মই অকণমান বেছিকৈ ল'ম কাৰণ যিহেতুকে মোৰ চুলিখিনি অকণমান দীঘলেই আৰু ইয়াৰ লগত মই মিক্স কৰিম সেইকণ ইমানকণ লৈছোঁ এলোভেৰা আৰু ইয়াৰ লগত মই মিক্স কৰিম পেৰাচুটৰ নাৰিকল তেল মই নাৰিকল তেলটোৱে ইউজ কৰোঁ সেইটো কাৰণে মই এইটো তেলকে ইয়াত এড কৰিছোঁ আৰু এই দুটা দিয়াৰ পিছত এতিয়া মই ইয়াৰ লগত অকণমান দিম কেষ্টৰ অইল যোনটো মোৰ চুলিৰ কাৰণে খুবেই বেছি প্ৰয়োজন হৈ থাকে সপ্তাহত মই লগাওঁৱেই আৰু এই তিনিওটা এতিয়া মই ইয়াত এড কৰি ল'লোঁ মই চামুচ দি জোখ দিয়া নাই আৰু নিজৰ আন্দাজ মতে দি গৈছোঁ অলপ বেছিকৈ দিছোঁ চুলিখিনি যিহেতুকে দীঘল আৰু মোৰ সেইটো কাৰণে এতিয়া মই চামুচখন দি ভালকৈ মিক্স কৰি ল'ম মিক্স কৰাটো বহুত ইম্পৰ্টেণ্ট হয় এয়া মই মিক্স কৰি আছোঁ আৰু এতিয়া মই চুলিত এপ্লাই কৰিম আৰু প্ৰথমতে এটা কথা আপোনালোকক কওঁ যিকোনো অইল লগোৱাৰ আগত নিজৰ চুলি কোজা যদি জট হৈ থাকে ফণি দি ভালকৈ আঁচুৰি ল'ব সেইটো কাৰণে ভিডিঅ'টো বহুত দীঘল হৈ যাব সেইটো কাৰণে মই অকণ স্পীড কৰি দেখাইছোঁ কিন্তু মই খুব লাহে লাহে সাৱধানে মই চুলি আঁচুৰোঁ ফণি দি যিহেতুকে বহুত জোৰত আঁচুৰিলে চুলি ছিঙি যাব পাৰে বা সৰিব পাৰে সেইটো কাৰণে কৈ দিছোঁ আপোনালোকক আৰু বহুতেই মোক সুধি থাকে চুলিত মই কি লগাওঁ আৰু মই বহুত বেলেগ বেলেগ ধৰণে ইউজ কৰোঁ সপ্তাহত আৰু মই কোনো এদিন নাই এনেকুৱা যে মই অইল নলগোৱাকৈ মোৰ ৱাশ্ব কৰিছোঁ সেইটো কাৰণে মই ভাবিলোঁ আপোনালোকক শ্বেয়াৰ কৰোঁ কাৰোবাৰ হেল্প হয় যদি হ'ব মোৰ ভালেই লাগিব আৰু এতিয়া মোৰ চুলিখিনি ফলোৱা হৈ গৈছে এতিয়া মই চুলিখিনি এনেকৈ দুভাগ কৰি আগফালে মই লৈ ল'ম যিহেতুকে মোৰ চুলিখিনি অলপ ডাঠ হয় আৰু এইখিনি হৈছে মোৰ মিক্সাৰখিনি ভালকৈ মই মিক্স কৰি লৈছোঁ আকৌ এবাৰ এতিয়া মই মূৰত এপ্লাই কৰিম আৰু যিমান পাৰোঁ চুলিৰ গুৰিত লগাবলৈ চেষ্টা কৰিছোঁ এই প্ৰচেছটোৰ দ্বাৰা হেয়াৰ ফল বহুত নোহোৱা হৈ যায় মোৰ কেতিয়াবা কেতিয়াবা চুলি সৰিব ধৰে যিহেতুকে মই স্কুটি লৈ অহা যোৱা কৰি থাকোঁ ৰেগুলাৰ সেইটো কাৰণে আৰু হেয়াৰ গ্ৰ'থ হয় বহুতখিনি মই নিজে প্ৰমাণ পাইছোঁ 100% আৰু চুলি কোচা চিল্কি হয় বৰ বেছি চিল্কি হয় আৰু চাইনি হৈ পৰে কণ্ডিশ্যনাৰ নলগালেও আৰু এইটো হেয়াৰ মাস্ক অকল ছোৱালীয়ে যে লগাব পাৰিব এনেকুৱা কোনো কথা নাই ল'ৰাও লগাব পাৰে সমানে ইউজ কৰিব পাৰে আৰু এনেধৰণে মই এতিয়া গোটেই চুলিখিনি এতিয়া অলপ অলপকৈ লগাই থাকিম মই গুড়িটো লগাম একেবাৰে তললৈকে লগাম চুলিটো অইল নলগোৱাকৈ ৱাশ্ব কৰিলে কি হয় চুলিটো বহুত বেছি শুকান হৈ যায় আমাৰ ৰাফ হৈ যায় চুলিৰ গুড়িবোৰ যিহেতুকে এতিয়া আপোনাৰ চবেই জানেই আমাৰ খাদ্য সামগ্ৰীবোৰত সাৰ নোহোৱা হৈ হৈ আহি আছে লাহে লাহে সেইটো কাৰণে চুলিত যদি আমি তেলেই নিদিওঁ গুড়িত তেতিয়াহ'লে আমাৰ চুলি কোচা গ্ৰ'থ হোৱাত বহুত প্ৰব্লেম হয় সেইটো কাৰণে আজিকালি সৰু সৰু ল'ৰা ছোৱালীৰ চুলি পকে বা চুলিবিলাক বহুত সৰিবলৈ ধৰে বা ফাটি যায় সেইটো কাৰণে কৈছোঁ আপোনালোকে সপ্তাহত দুবাৰকৈ চুলি ধুৱক আৰু চুলি ধোৱাৰ আগদিনাখনেই হওক বা 1-2 ঘণ্টাৰ আগতেই হওক যিমান পাৰে অইল লগাবলৈ চেষ্টা কৰক আৰু এতিয়া মোৰ অইল লগোৱা হৈ গ'ল এতিয়া মই চুলিখিনি ভালকৈ অইলটো ভালকৈ গোটেই চুলিতে লগাকৈ সানি ল'লোঁ আৰু এতিয়া মই এনেকৈ খোপা এটা বান্ধি থৈ দিওঁ আৰু যিকণ বাচি ৰৈছে পিছফালে আগফালে গোটেইখিনি ভালকৈ লগাই দিছোঁ হেল্ল' আৰু চুলিত মোৰ লগোৱা হৈ গ'ল এতিয়া মই 1 ঘণ্টাৰ কাৰণে এনেকৈ ৰাখি থ'ম চুলিটো আঁচুৰিবলৈ পাহৰিলোঁ আঁচুৰিব লাগিব অকণ পিছত আৰু এতিয়া এনেকৈ ৰাখি থ'ম তাৰপিছত মই চুলিটো ৱাশ্ব কৰি দিম আপোনালোকেও এনেকুৱা কৰিব অইল নলগোৱাকৈ শ্বেম্পু নকৰিব নহ'লে চুলি সৰাৰ সমস্যাটো বেছি বাঢ়ি যাব আৰু ভাত বনাই আছোঁ এনেকুৱা গৰম নহয় অইলটো লগাই আছোঁ যে বহুত বেছি গৰম লাগিছে চব্জিটো বনাই হ'লে মুখত কিবা এটা লগাম তাৰপিছতে আৰু মই যাম
চুলটো ধুই আহিম। এতিয়ালৈকে মোৰ এঘণ্টা হৈ যাব আৰু এতিয়া ভাত বনাই আছোঁ। আৰু ইয়াৰ কাৰণে মই লৈছোঁ অকণমান নাৰিকল তেল, যিহেতুকে মোৰ স্কিনটো ড্ৰাই, আৰু অকণমান নাৰিকল তেল লৈছোঁ। আৰু ইয়াতে মই অলপমান হালধি লৈছোঁ, এয়া দেখিব পাৰিছে হালধি লৈছোঁ, বৰ বেছি নাই লোৱা, অলপমান লৈছোঁ। আৰু নাৰিকল তেলটো যিহেতু অইলি হয় সেইটো কাৰণে বৰ বেছি ল'ব নালাগে। আৰু এইখিনিতে মই ভালকৈ মিক্স কৰিছোঁ। আৰু এনেদৰে মিক্স কৰাৰ পিছত মই একৰ পৰা দুই মিনিটমান সময় ৰাখি থৈ দিম। এইখিনি অকণমান গলোতে টাইম লাগে যিহেতুকে সেইকাৰণে। আৰু এয়া মোৰ ৰেডি হৈ গ'ল, মোৰ দুই মিনিটমান এনেকৈ ৰাখি থৈছিলোঁ। এতিয়া দুই মিনিট পাৰ হৈ গ'ল, এতিয়া মই এইখিনি মুখত এপ্লাই কৰিম। চাই থাকক ভিডিঅ'টো। এনেদৰে লগোৱাৰ ফলত আপোনালোকৰ স্কিনটো খুব ব্ৰাইটনিং আৰু হোৱাইটনিং হ'ব। আৰু যদি কাৰোবাৰ স্কিনত ৰিংকলছ পৰিছে, বিশেষকৈ 40 বা 50 এজৰ মহিলা বা পুৰুষসকলৰ স্কিনত এইটো দেখা পোৱা যায়, সেইসকলেও এইটো ইউজ কৰিব পাৰে। অকল যে ছোৱালী বা মহিলাই লগাব পাৰিব এনে কোনো কথা নাই। আৰু যিহেতুকে এণ্টি বেক্টেৰিয়েল প্ৰপাৰ্টি থাকে ন হালধিত, সেইটো কাৰণে আমি হালধিটো মই ইয়াত ইউজ কৰিছোঁ। আৰু যিসকলৰ ডেড স্কিন, যেনেকৈ হোৱাইট হেজ বা ব্লেক হেজৰ প্ৰব্লেম থাকে, সেইবোৰ ঠিক হৈ যায়। আৰু মই ইয়াৰ লগত এড কৰিছোঁ হালধি এইকাৰণেই যে হালধিটো আমাৰ স্কিনৰ কাৰণে বহুত ইম্পৰ্টেণ্ট, আমি সকলোৱে জানো। আৰু এক মিনিট বা দুই মিনিট সময় আমি মিক্স কৰাৰ পিছত পাত্ৰটোত এনেদৰে থৈ দিছোঁ, কিয়নো নিমখ গলিবলৈ যেনেকৈ অকণ সময় লাগে আৰু এনেকৈ অইলৰ লগত হালধিটো মিক্স হ'বলৈও অকণমান আমাক সময় লাগে সেইটো কাৰণে। আৰু আপোনালোকে ভাবিব পাৰে যে এয়া অকল ড্ৰাই স্কিনৰ লোকেহে লগাব পাৰে নেকি, এনেধৰণৰ কোনো কথা নাই। যিসকলৰ অইলি স্কিন তেখেতসকলেও লগাব পাৰে। আৰু মই এনেধৰণে গোটেই মুখতে এতিয়া লগাই আছোঁ, বিশেষকৈ চকুৰ গুৰিত আমাৰ ক'লা দাগ পৰে নহয় জানো। আৰু অইল স্কিনৰ মানুহবিলাকৰ কি হয়, যেতিয়া পিম্পলছ হয় সেইসকল মানুহে নখ লগাই দিয়ে, আৰু নখ লগোৱাৰ ফলত পিগমেণ্টেশ্যনৰ নিচিনা প্ৰব্লেমে দেখা দিয়ে, সেইসকলেও এনেধৰণৰ প্ৰচেছবিলাক ট্ৰাই কৰিব পাৰে। আৰু মই ইয়াৰ মাজতে আপোনালোকক এটা কথা ক'ব বিচাৰোঁ, মই বৰ বেছি পাৰ্গত নহয় যে বৰ বেছি জানো, মই একোৱেই নাজানো, বাট মই ইউটিউবৰ পৰাই চাই চাই শিকিছোঁ। আৰু ফাৰ্ষ্ট মই নিজৰ ফেচ বা হেয়াৰত ট্ৰাই কৰিছোঁ, তাৰপিছতহে আপোনালোকলৈ শ্বেয়াৰ কৰিছোঁ। আৰু এতিয়া বহি আছোঁ এনেকৈ, চুলিত লগোৱা আছে তেল, আৰু মুখত লগাই থৈছোঁ পেষ্টটো, যিহেতুকে মই কস্তুৰী হালধিটো লগাইছোঁ সেইটো কাৰণে ইমান এটা হালধীয়া হৈ যোৱা নাই। সৰাখিনি পক্ষত আমি পাকঘৰত ব্যৱহাৰ কৰা হালধিটোতকৈ কস্তুৰী হালধিটো ফেচত ইউজ কৰিলে বেছি ভাল হয়। আৰু সেয়া এনেকৈ মই ৰাখিম 10 বা 15 মিনিট সময়, তাৰপিছত মই মুখখন ধুই দিম। মোৰ স্কিনটো খুব বেছি ড্ৰাই হয় সেইটো কাৰণে, আৰু এইটো ফেচ পেক ড্ৰাই হওক, চেনচিটিভ স্কিন হওক, সকলোৱে লগাব পাৰে। এনেধৰণৰ কেয়াৰবোৰ আমি স্কিনৰ বা চুলিৰ লৈ থাকিব লাগে, যিহেতুকে এতিয়া গৰম দিন আৰু পাৰ্লাৰ বন্ধ। মই যি কৰি আছোঁ আপোনালোককো সেইটো কাৰণে শ্বেয়াৰ কৰি আছোঁ যে আপোনালোকৰ সুবিধা হওক। মোলৈ লৈ আহিছোঁ, ইয়াতে বহি বহি তাক খাম আৰু। হাই গাইজ, আৰু এতিয়া মই চুলিখিনি ধুই আহিছোঁ, চবচোন ইমান ধুনীয়া চিল্কি, মই আজি কণ্ডিশ্যনাৰ ইউজ কৰা নাই, চুলিটো শুকোৱা নাই বেছি, তেতিয়াতে চুলিটো খনিয়ালে অকণমান জট লাগে, তেতিয়া চুলিটো অকণ সৰাৰ চান্স থাকে, সেইটো কাৰণে অকণমান শুকাই ল'ব দিম। আৰু এতিয়া বহি বহি টনিক খাওঁ, হাই গাইজ। আৰু মই এতিয়া চুলি তুলি ধুই কৰি ৰেডি হ'লোঁ। আজি আপোনালোক দুটা দেখালোঁ মোৰ টিপছ, এটা হেয়াৰ এটা স্কিনৰ, কেনে পালে মোক জনাব। আৰু চুলিটোত মই ছিৰাম বা একো তেনেকুৱা একো লগোৱা নাই, আজি কণ্ডিশ্যনাৰ লগোৱা নাই। আৰু এতিয়া অকণমান ৰাস্তাৰ ফালে ওলাই আহিছোঁ, আৰু চুলি বৰ ধুনীয়া চিল্কি হয় এল'ভেৰা লগালে। ভাবিলোঁ এই ভিডিঅ'টোৰ থ্ৰুৱেদি আপোনালোকৰ অকণমান হেল্প হ'ব, আৰু আপোনালোকে ট্ৰাই কৰিব, যদি ভাল পায় মোক জনাব। Human hearts aren't so lucky, those battle scars remain.